কেনেকুৱা ৰঞ্জিতে মানুহ লৈ তোৰ সেইদিনাখনৰ প্ৰতিশোধটো ল'বলৈ আহি আছে ঘৰত কিন্তু কোনো এজন পুৰুষো নাই আমাক যে ৰক্ষা কৰিব দুৰ্গাক ৰক্ষা কৰিবৰ কাৰণে কোনো পুৰুষৰ প্ৰয়োজন নাই দুৰ্গা অকলে কাফি তই কেৱল বাহিৰত চেয়াৰখন পাৰ বিসর্জন দিয়ার সময় আহি গেছে মুখ বিসর্জন দিবলৈ তোর এনেকুৱা দস্তা জনম লব লাগিব তোক আজি বলি দিহে এৰিম আহি আছোঁ